বয়সে বলাব নোৱাৰা এগৰাকী মহিলা। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতক উপহাৰ দিছে বহুকেইটা পদক। শিক্ষকতা জীৱনৰ সমাপ্তিৰ পাছতেই ক্ৰীড়া জগতত লাভ কৰিছে এটাৰ পাছত আনটো সফলতা। সুদীৰ্ঘ জীৱন শিক্ষাৰ পোহৰ বিলোৱা এগৰাকী শিক্ষয়িত্ৰী, ক্ৰীড়াৰ প্ৰতি মহিলাগৰাকীৰ অগাধ হাবিয়াস। শিক্ষক বৃত্তিৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পাছতো ক্ৰীড়াৰ সাধনা অব্যাহত ৰাখিছে মহিলাগৰাকীয়ে। তেওঁ হ'ল শিৱসাগৰ জিলাৰ জাজি গড়মূৰ ব্ৰাহ্মণ গাঁৱৰ প্ৰয়াত খগেন্দ্ৰ বৰকটকীৰ জ্যেষ্ঠ কন্যা আৰু বৰ্তমান তিনিচুকীয়া জিলাৰ কাকপথাৰৰ নিবাসী প্ৰবীণ এথলীট ৰীণা বৰকটকী। ডুবাইত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় এথলেটিক প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰি 400, 200 আৰু 100 মিটাৰ দৌৰত আজুৰিলে 3টাকৈ স্বৰ্ণ পদক। 23 চনৰ 1 আগষ্টৰ পৰা 6 আগষ্টলৈ SBKF 8th ইণ্টাৰনেশ্যনেল গেমছ 2003 ডুবাইত যি অনুষ্ঠিত হৈছিল সেই খেলত মই অংশগ্ৰহণ কৰিছিলোঁ ভাৰতক প্ৰতিনিধিত্ব কৰি, আৰু সেই খেলখনত মই 3টাকৈ গ'ল্ড মেডেল ভাৰতক উপহাৰ দিবলৈ সক্ষম হৈছোঁ। 100 মিটাৰ ৰেচ, 200 মিটাৰ ৰেচ আৰু 400 মিটাৰ ৰেচ, এই 3টা ইভেণ্টতে মই ভাৰতবৰ্ষক 3টাকৈ গ'ল্ড মেডেল উপহাৰ দিবলৈ পাই মই যথেষ্ট সুখী হৈছোঁ। বিগত 1 আগষ্টৰ পৰা ডুবাইত অনুষ্ঠিত হোৱা SBKF অষ্টম আন্তঃৰাষ্ট্ৰীয় গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰিছিল অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীগৰাকীয়ে। সংযুক্ত ভাৰতীয় খেল ফেডাৰেচন চমুকৈ SBKFৰ উদ্যোগত ডুবাই স্পৰ্টছ এছ'চিয়েচনৰ অনুমোদনত আৰু ইণ্ডাষ্ট্ৰী অৰ্গেনাইজেচনৰ আতিথ্যত যোৱা 1 আগষ্টৰ পৰা 6 আগষ্টলৈ অনুষ্ঠিত হৈছিল এই আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতা। ইতিমধ্যে বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় মাষ্টাৰ্ছ এথলেটিক্সত পদক অৰ্জন কৰিছে অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীগৰাকীয়ে। প্ৰথম মই মাফিত অল আছাম মানে যিখন মাফিৰ এছ'চিয়েচনত মই অংশ যোগদান কৰিলোঁ। যোগদান কৰি তাৰ থ্ৰুৱেদি মই ষ্টেট খেল, তাৰপিছত নেশ্যনেল খেলবিলাক আৰু তাৰপিছত ইণ্টাৰনেশ্যনেল খেলবিলাকত মই অংশগ্ৰহণ কৰিলোঁ। ইণ্টাৰনেশ্যনেল মই থাইলেণ্ড, চাইনা, স্পেইন, ইটালী, শ্ৰীলংকা, ছাউথ কোৰিয়া আৰু ডুবাই UAE এইখনত খেলিছোঁ। বহুত ভাল লাগে, সেইটো মানে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰে যেনেকুৱা ভাল লাগে। যেতিয়া গ'ল্ড মেডেলটো পাওঁ নহয়, যেতিয়া নেশ্যনেল ফ্লেগখন দি দিয়ে নহয়, কেনেকুৱা লাগে সেই মুহূৰ্তটো, কিমান আৱেগিক হৈ পৰে তোমালোকক মানে এতিয়া মই বুজাব নোৱাৰোঁ, সেইটো খুব ভাল লাগে। চাকৰি জীৱনৰ পৰাই ক্ৰীড়াৰ সৈতে জড়িত মহিলাগৰাকীয়ে অৱসৰৰ পাছতো অব্যাহত ৰাখিছে ক্ৰীড়াৰ সাধনা। নৱপ্ৰজন্মৰ খেলুৱৈসকলক খেলৰ প্ৰতি আগ্ৰহী কৰিবৰ বাবে প্ৰশিক্ষণ প্ৰদান কৰাৰ সমান্তৰালকৈ বহুকেইটা পদকেৰে সমগ্ৰ ভাৰতবৰ্ষ তথা ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে প্ৰবীণ এথলেটিক অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী বীণা বৰকটকীয়ে। চাকৰি কৰি থকা অৱস্থাতো মই খেলৰ লগত জড়িত হৈ আছিলোঁ। মই বিভিন্ন অঞ্চলত কাবাডী আৰু খো খোৰ ষ্টেট ৰেফাৰী কৰিছিলোঁ। তাৰ উপৰিও মোৰ স্কুলখনৰ, মোৰ কাষতে থকা বয়েজ হাইস্কুলখনৰ, হায়াৰ ছেকেণ্ডেৰী স্কুলখনৰো ল'ৰা ছোৱালীবিলাকক মই ডিষ্ট্ৰিক্ট খেলিবলৈ উলিয়াই লৈ গৈছিলোঁ। তেনেকৈ মই চাকৰি কৰা অৱস্থাতো খেলৰ লগত জড়িত হৈ আছিলোঁ। আৰু চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পিছত মই ভাবিলোঁ এনেই ঘৰত শুই বহি থকাতকৈ মইচোন খেলিবই পাৰোঁ। চাকৰি কৰা অৱস্থাতে মোক লগৰ কেইবাজনেও মোক মাতি আছিলে খেলিবৰ কাৰণে। তেতিয়া অৱশ্যে মই ছুটি নাপাওঁ কাৰণে খেলত অংশগ্ৰহণ কৰিব পৰা নাছিলোঁ, কিন্তু আফটাৰ ৰিটায়াৰমেণ্ট মই ফ্ৰী হ'লোঁ যেতিয়া মই নিজে খেলিবলৈ ল'লোঁ। আমগুৰিৰ পৰা সমীৰণ দুৱাৰাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।